guys, swagatam janaisu mor onno eti video le akha koru sokolure khobor bhal aru moyo bhale aisu aru etia jai aisu e jagat phuri bole aru moi goi thakute video tu arambho kori dilu aru sampurna video tu sai thakibo aru hekot janabo na paribo je video tu sai kene kol lagil tente bolok mor aru ekhini hoise nolbarir highway 31 nong ghaipot hoy আৰু এইফালে গণেশ মন্দিৰটো আছে গণেশ মন্দিৰৰ সন্মুখৰে হুমাই যাম কোৱা ৰিজৰ্টলে বুলি আৰু এয়া গণেশ মন্দিৰটো হাইৱেৰ কিনাৰতে হয় যিসকলে নলবাৰীৰ বহুতে চিনিও পায় আৰু এয়া হৈছে গণেশ মন্দিৰটো নাই আমি যাত্ৰা আৰম্ভ কৰি গলো আৰু চকচোন কি সুন্দৰ পৰিৱেশ আৰু মোৰ লগতে আপোনালোকে উপভোগ কৰি যাওক তেতে বলক আৰু ইয়া কোৱা ৰিজৰ্টলে হুমুৱা প্ৰথমখন গেট পাই গলো আৰু এতিয়া ইয়া বাহুতলৈ যাব লাগিব আৰু ভিতৰৰ মানুহ কবে সোমাই যাব লাগিব এতিয়া গৈ আছো Mr. Lobo ticket. Aru ticket is a bistoaka loy, a journal. Aru ya Mr. Naman Trigori, a say, itia wiggle, namsam lika, itia bolog, ami bitter lezao. আৰু এতিয়া ফুলবোৰ ৰুইছে ভালদৰে হোৱা নাই হ'ব আৰু এতিয়া ঠাণ্ডা দিন যিহেতু ঠাণ্ডা দিন অহালৈকে ধুনীয়া হয় পিকনিক খাব আহে বহুত মানুহ আহে ইয়াতে আৰু আজিও মানুহ নোহোৱা নহয় মানুহ আছে যেনিবা বেছি নাই কিন্তু যিটো ছিজন হয় তেতিয়া বহুতে হয় এয়া এয়া মিষ্টাৰ ইফালে আৰু ভালে লাগিছে আৰু মোৰ মাইক্ৰোফোনডালে মানে কাম কৰা নাছিলে মই গম পোৱা নাছিলোঁ আৰু সেইকাৰণে মোৰ মাতটো মিউট হৈ থাকিলে মই মিষ্টাৰক সুধিছিলোঁ কেনেকুৱা লাগিলে মিষ্টাৰে কৈছে যে ইমান এটা ভাল লগা নাই কাৰণ আগৰ ছিজনত আহিলে মানে বেছি ভাল লাগে আৰু এইফালে বগা জবা ফুল এটা ফুলি আছে ধুনীয়াকৈ খুব সুন্দৰকৈ পৰিপাটি কৰি ৰখা হয় বিৰাট চফা কৰি থোৱা হয় ইয়াত ইয়াৰ ৰঙালাওবিলাক পুলি লগাই থৈছে দীঘল ডাঙৰ হোৱা নাই আৰু হ'ব তেন্তে বলক আৰু এইজন ইয়াৰে কৰ্মচাৰী হয় কাম কৰি আহিছে মানে খেতিয়ক খুব ভাল লাগে পৰিৱেশটো মোৰ কিন্তু খুব ইয়াত জোলনা কেইখনমান আছে ওলোমাই থোৱা তাতে মই উঠিম বুলি ভাবিছোঁ কিন্তু আৰু এবাৰ ভাবিছোঁ যিহেতু অকল ৰছীৰ হয় তো চিঙি মৰিব নেকি বুলি ভয়ো লাগিছে নাই অকণমান বহি চাইছোঁ নাই মজবুতে আছে তো বহিলোঁ অকণমান অকণমান জুলি দিলোঁ খুব ভাল লাগিলে আৰু এতিয়াও পিকনিক খাই আছে মানুহে এয়া পিকনিক খাইছে
পিকনিক খোৱা কেইজনী মোক চিনাকি আছিলে, কিন্তু ইহঁতে খানা খাই থকাৰ কাৰণে মই চোৱা নাছিলোঁ। পিছত গম পালোঁ আৰু লগ পালোঁ, লগ কৰিলোঁ যেনিবা। কহুৱা ৰিজৰ্টলৈ আহিলে কহুৱাখিনি চাব নহয় একবাৰো, এইবাৰ ভাবিলোঁ সেইকাৰণে দেখাই দিওঁ। এইখিনি এয়া বেক কেমেৰা কৰি দেখাই দিছোঁ, এয়া কহুৱাখিনি। আৰু যাবলৈ মানে ৰাস্তা নাই এতিয়া বৰ্তমান, জেওৰা দি দিছে, কিহৰ কাৰণে দিছে বাৰু নাজানো, কিন্তু ভাল লাগিছে। চাওকচোন কি সুন্দৰ এটা পৰিৱেশ, সেউজীয়া সেউজীয়া চাৰিওফালে, সেউজীয়া আৰু মাজতে এটা নদী বৈ আছে, আৰু আকাশখনো চাওকচোন কি সুন্দৰ, মানে ইমানেই ভাল লাগে পৰিৱেশটো। আৰু ইয়াতে কল লাগিছে, এয়া কলৰ বাগান আছে যিহেতু, বহুত আছে কল। আৰু আমাৰ কেইখনমান ফটো লগতে দি দিলোঁ তাত উঠা, আৰু ফটোকেইখন কেনেকুৱা হৈছে জনাব কমেণ্টত। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ চাই আছে তেন্তে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিবলগীয়া মোৰ নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আৰু তেন্তে আজিলৈ আহিছোঁ, আকৌ লগ পাওঁ অন্য এটা ভিডিঅ'ৰ সৈতে, তেন্তে বাই বাই।